নমস্কাৰ বন্ধু বান্ধৱীসকল বহুদিনৰ মূৰত আকৌ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ সৰিয়হৰ সৈতে কণী ভাপত দিয়া। আপোনালোকে হয়তো বহুতে জানিবও পাৰে, ময়ো আচলতে ইউটিউব ভিডিঅ'তে চাই শিকিছিলোঁ, কিন্তু অলপ বেলেগ ধৰণে বনাইছোঁ, একদম চিম্পুলকৈ। প্ৰথমে মই ক'লা সৰিয়হ আৰু বগা সৰিয়হ পেষ্ট কৰি লৈছোঁ। লৈ প্ৰয়োজন অনুসৰি নিমখ দিছোঁ আৰু হালধি অলপ কমকৈ দিছোঁ, হালধি অৱশ্যে। তাৰপাছত টিফিন বাতি এটাত, অলপ বহল টিফিন বাতি এটাত সৰিয়হখিনি ঢালি লৈছোঁ। তাৰপাছত এয়া কণী চাওক, কণীকেইটা বইল কৰি লৈছোঁ। তাৰপাছত তাৰ কণীৰ গাত অলপ ফালি দিছোঁ। তাৰপাছত এয়া কেঁচা জলকীয়া দুফাল কৰি দিম। কেঁচা জলকীয়া দিলে বৰ সুন্দৰ গোন্ধ এটা ওলায়। তাৰপাছত 1-1.5 চামুচ কেঁচা মিঠাতেল দি দিম ইয়াৰ ওপৰত। তাৰপাছত ঢাকনিখন লগাই দিম। এয়া কুকাৰত আপোনাৰ আধা মগমান পানী দিছোঁ, দি এডাল ষ্টেণ্ড দি দিছোঁ, দি টিফিনটো দি দিম। দি কুকাৰত 2-3টা হুইচেল অহালৈ ৰৈ যাম। এয়া চাওক, মোৰ কণী ভাপত দিয়া হৈ গ'ল। মই নুমায়ো ল'লোঁ। এয়া কি ধুনীয়া দেখা হৈছে চাওকচোন, আৰু এনেকৈ খুলি দিয়াৰ লগে লগে কি সুন্দৰ যে এটা স্মেল ওলাব নহয়। এয়াই ৰেচিপিটো। আজিৰ বাবে আহিলোঁ, ধন্যবাদ।